নমস্কাৰ এই মুহূৰ্তত জনাইছো 2023 বৰ্ষৰ মেট্ৰিক ছাত্ৰ-ছাত্ৰীৰ বাবে এটা জৰুৰী খবৰ যি সকল ছাত্ৰ-ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষা দিব 2023 বৰ্ষত সেই সকল ছাত্ৰ-ছাত্ৰীৰ এমচিকিউ প্ৰশ্নক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা সেৱা বৰ্ডৰ এবাৰ 45 মাৰ্কৰ এমচিকিউ প্ৰশ্ন হ'ব 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাত ছাত্ৰ-ছাত্ৰীসকলক কেনেকুৱা ধৰণৰ এমচিকিউ প্ৰশ্ন এবাৰ মেট্ৰিক পৰীক্ষাত কাটিব সবিশেষ যিটো ভিডিঅ'ৰ জৰিয়তে জনাম ইতিমধ্যে দুটাকৈ ৱেবছাইট মুকলি হৈছে এই দুটা ৱেবছাইটৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে এমচিকিউ কেনেধৰণৰ আহিব আৰু পিডিএফসমূহ কেনেকৈ লাভ কৰিব সবিশেষ জনাম গতিকে সকলো ছাত্ৰ-ছাত্ৰীয়ে ভিডিঅ'টো প্ৰথমৰ পৰাই হাওলৈকে মনোযোগেৰে চাই থাকিবা ছাত্ৰ-ছাত্ৰীসকল তোমালোকক প্ৰথমতে জনাই ল'ব বিচাৰিছোঁ এটা ৱেবছাইট যিটো ৱেবছাইটৰ জৰিয়তে তোমালোকে 99% কমন প্ৰিভিউচ কুৱেশ্যন লগতে এম চি কিউ প্ৰশ্নসমূহ তোমালোকে লাভ কৰিবা মেট্ৰিক হাই ছেকেণ্ডেৰীত ছাত্ৰ-ছাত্ৰীসকল তোমালোকে গুগল বা ক্ৰম ব্ৰাউজাৰ অ'পেন কৰিবা অ'পেন কৰাৰ লগে লগে তোমালোকে এ আৰ জব পৰ্টেল .com নহয় তোমালোকে .in বুলি চাৰ্চ কৰিবা মই যেনেকৈ তোমালোকক দেখুৱাইছোঁ ছেম তেনেকৈ চাৰ্চ কৰিবা এ আৰ জব পৰ্টেল .in এই ৱেবছাইটটোত তোমালোকে অহাৰ লগে লগে তোমালোকে ছাইডত চাবা এটা মেনু অপশ্যন আছে মেনু অপশ্যন যেতিয়া ক্লিক কৰিবা তোমালোকে যিসকল মেট্ৰিক ছাত্ৰ-ছাত্ৰী মেট্ৰিকটোত ক্লিক কৰিবা যিসকল হায়াৰ ছেকেণ্ডেৰী ছাত্ৰ-ছাত্ৰী সেইটো হায়াৰ ছেকেণ্ডেৰীত ক্লিক কৰি তোমালোকে যিমানখিনি এম চি কিউ প্ৰশ্ন আছে PDF আছে সবিশেষ ডাউনলোড কৰিব পাৰিবা আমি দ্বিতীয়টো ৱেবছাইট তোমালোকক দেখুৱাইছোঁ আৰু এটা ৱেবছাইট হৈছে boardassam.online তোমালোকে চাব পাৰিছা যেনেকৈ দিছোঁ মই তেনেকৈ ছেম তোমালোকে এনেকৈ টাইপ কৰিবা গুগল বা ক্ৰম ব্ৰাউজাৰত boardassam.online এনেকৈ চাৰ্চ কৰিবা চাৰ্চ কৰাৰ লগে লগে তলফালে চাবা বহুকেইটা অপশ্যন বহুকেইটা কুৱেশ্যন আৰু এনচাৰ দিয়া আছে লগতে এম চি কিউ কুৱেশ্যনসমূহ ইয়াত উল্লেখ কৰা আছে গতিকে তোমালোকে ডাইৰেক্টকৈ ৱেবছাইটকেইটাত তোমালোকে ডাইৰেক্টকৈ PDFসমূহ ডাউনলোড কৰিব পাৰিবা সেৱা বৰ্ডে কেইবাটাও গুৰুত্বপূৰ্ণ গ্ৰহণা কৰিছে এইবাৰ নতুন নিয়মত অনুষ্ঠিত হ'ব 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষা কিয়নো এইবাৰ মেট্ৰিক পৰীক্ষাত থাকিব নতুনত্ব যাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে এইবাৰ বিভ্ৰান্তি হৈ আছে 45 মাৰ্কৰ হ'ব 1 মাৰ্কৰ প্ৰশ্ন অবজেক্টিভ প্ৰশ্ন ছাত্ৰ ছাত্ৰীসকলৰ বাবে এইবাৰ মেট্ৰিক পৰীক্ষা সহজ হৈ পৰিব ছাত্ৰ-ছাত্ৰীসকল তোমালোকে মোৰ ডিছক্ৰিপশ্যনত চেক কৰিবা ডিছক্ৰিপশ্যনত এই ৱেবছাইট দুইটাৰ লিংক ইতিমধ্যে দিয়া হৈছে গতিকে তোমালোকে ডাইৰেক্ট সেই ৱেবছাইটকেইটালৈ গৈ তোমালোকে PDFসমূহ ডাউনলোড কৰি লোৱা